नमस्कार, गुड मॉर्निंग। आम लाइव आसो कांकन धेमाजी पड़ा। आम दुकान से धेमाजी सकित हाउसर सम्मुख राशुटल का और सकुके आम रातपाला सुप्रभात जानसो। यजोरा पियर ह्वाइट टस जोरा। यार दाम हम 8,200 रुपीज, रेडी टू पा 8,200 टकत सुंदरक लब पार। ये पियर ह्वाइट टस जोरा। मामनीबा गुड मॉर्निंग, आरतीबा गुड मॉर्निंग। आम रातपा लाइव 8,200 रुपीज रेडी टू पा। और यजे चादर नुनी सेल बोर्डर कर मेखला टस नुन हम 5,900 टकार रेडी टू पा। 5,900 रुपीज लब पार ये टस नुन जोरा। गुड मॉर्निंग दीपिका बा। यजे कटन नुनी, यार दाम हम 2,500 टका रेडी टू पा। 2,500 टका खूब सुंदरक लब पार। और यजे कटन नुनी, यार दाम हम 2,500 टका रेडी टू थको। एफाले नाय अहा दाय। 2,500 टका रेडी टू पा ये कटन नुनी जोरा। ইফালে রেকটো ফালে সাই দিওকসুন, ইফালে সাই দিওকসুন। এজু হইছে কটন নুনি 2,500 টাকা রেডি টু এ পাবো এ কটন নুনি জুরা। সোনিয়া বা গুড মর্নিং, মনিষা বা গুড মর্নিং। আমার রাতে পড়া লাইফলে এজু হইছে কটনৰ 10 বোয়া জুরা। ইয়ার দাম হবো 4,200 টাকা, লগতে রেডি টু এ পাবো 4,200 টাকা খুব সুন্দর কই লব পারিবো। यजे कटन नुनी, यार दाम हम 2,500 टका रेडी टू थको। 2,500 टका खूब सुंदरक लब पार। ज्योतिका बा रिहा जोरा देखा, निश्चय देखा। अर्चना बा गुड मॉर्निंग, मनीषा मानसी बा गुड मॉर्निंग। और यजे पियो डाइटस जोरा। यार दाम हम 8,500 रुपीज, रेडी टू पा 8,500 टका लब पार खूब सुंदरक। यजे कटन नुनी, यार दाम हम 2,800 टका रेडी टू पा 2,800 टका खूब सुंदरक लब पार ये कटन नुनी जोरा। प्रणति बा गुड मॉर्निंग, आम रातपा लाइफ। यजे कटन नुनी, यार दाम हम 2,500 टका रेडी टू पा 2,500 टका खूब सुंदरक लब पार। आम जोाजोग नम्बर 7002708933। और यजे पाजक जोरा। यार किन्तु ब्लाउज पीस तो ना। यजे कपड़ 2,800 टकत लब पार। आपनर दुकान तेजपुर कत आए? तेजपुर आम दुकान ना। आम डिब्रुगढ़ मिलन नगर आसमी संघ अपोजिट और गुवाहाटी आज ट्रिनिटी स्कुए वालीस ऊर के एफ सी अपोजिट है। कि एक माहर गुवाहाटी दुकान बंध कर रखा कन्स्ट्रक्शन काम चलि जे। और यजे कटन नुनी, यार दाम हम 2,500 टका रेडी टू पा। और ये नुनी गाड़ी दिया सिंगल चादर 2,100 टकार रेडी टू पा नुनी गाड़ी दिया सिंगल चादर। गुड मॉर्निंग, सिल्क कटन पियर कटन देखा निश्चय देखम। और यजे पियर डाइटस जोरा। यार दाम हम 7,300 रुपीज, रेडी टू पा 7,300 टका लब पार ये पियर डाइटस जोरा। टसर सिंगल चादर कफी कलर फुल थका देखा पा। और यजे कटन नुनी, खूब धुनिया जोरा है 2,500 टका रेडी टू पा ये कटन नुनी जोरा। यजे पियर डाइटस जोरा, खूब लाइट कलर एंकर गुली दी काम करजोरा कपड़। यार दाम हम 8,000 रुपीज, रेडी टू पा। रीना बा सुप्रभात, आम रातपा लाइफ। यजे कटन नुनी, यार दाम हम 2,500 टका, रेडी टू पा
25 টকাত খুব সুন্দর কই লব পাইব এই কটন নুনি জোড়া গুড মর্নিং কাঙ্কান পরিয়াল বড় ধুনিয়া লাগিছে কাপড় দেখিলে সব লব মন যায় থ্যাংক ইউ বিনিতা বা গুড মর্নিং এজুর হইছে সেমি নুনি জোড়া ইয়ার দাম হব 4900 রুপিস লগতে রেডি টু পাব 4900 টকাত লব পাইব এজু হইছে পিওর ডাইটসর খুব লাইট কালার লাইট পিঙ্কত হয় কোস্টিস ডিজাইন দি বনা হইছে 7800 টাকা রেডি টু পাব 7800 রুপিসর রেডি টু পাব এজু হইছে কটন নুনি ইয়ার দাম হব 2500 টাকা লগতে রেডি টু থাকিব 2500 টাকা খুব সুন্দর কই লব পাইব এই কটন নুনি জিরা আমার ভিডিও কলর নাম্বার হইছে 600192934 এজু হইছে পিওর নুনি গজবুটা ডিজাইন দিয়ে করা হয়েছে ইয়ার দাম হব 4900 রুপিস লগতে রেডি টু পাব 4900 টাকা লব পারিব জ্যোৎস্না বা সুপ্রভাত আমার রাতিপুৱা লাইভলে আর এজু হইছে কটন নুনি ইয়ার দাম হব 2500 টাকা লগতে রেডি টু পাব 2500 টাকা লব পারিব এজু হইছে পিওর নুনি জোড়া ইয়ার দাম হব চাদরখন টস নুনি হয় ইয়ার দাম হব 5900 টাকা লগতে রেডি টু পাব 5900 রুপিসত লব পারিব পাপরি ব্ল্যাক পটনি পটনি কাম করা দেখাব এজু হইছে কটন নুনি ইয়ার দাম হব 2500 টাকা লগতে রেডি টু থাকিব এজু হইছে পিওর ডাইটসর জোড়া ইয়ার দাম হব 7000 রুপিস লগতে রেডি টু পাব 7000 টাকাত লব পারিব এই পিওর ডাইটসর জোড়া এজু হইছে কটন নুনি ইয়ার দাম হব 2500 টাকা লগতে রেডি টু থাকিব 2500 টাকাত খুব সুন্দর কই লব পারিব এই কটন নুনি জোড়া আমার যোগাযোগৰ নাম্বার হইছে 7002708933 এজু হইছে পদ্মিনী কটনৰ সেল বৰ্ডাৰ কৰা হৈছে ইয়াৰ দাম হ'ব 3300 টকা লগতে ৰেডি টু পাব 3300 টকাত খুব সুন্দৰ গৈ ল'ব পাৰিব শেয়ার কৰি দিছো দেই থ্যাংক ইউ শেয়ার কৰাৰ বাবে ধন্যবাদ নমিতা বা এজু হৈছে পিয়ৰ টছৰ ইয়াৰ দাম হ'ব 9200 টকা লগতে ৰেডি টু পাব 9200 ৰুপিছৰ ল'ব পাৰিব এজু হৈছে কটন নুনি ইয়াৰ দাম হ'ব 2500 টকা লগতে ৰেডি টু পাব 2500 টকাত খুব সুন্দৰ কৰি ল'ব পাৰিব এই কটন নুনি জোৰা গেৰুৱা চাদৰ দেখা পাইছেন বাপৰি গেৰুৱা চাদৰ আছে বা দুখনমান দিয়া হৈছে নেকি গেৰুৱা চাদৰ এজু হৈছে কটন নুনি ইয়াৰ দাম হ'ব 2500 টকা লগতে ৰেডি টু থাকিব 2500 টকাত খুব সুন্দৰ কৰি ল'ব পাৰিব আৰু এজু হৈছে কটন নুনি জোৰা ইয়াৰ দাম হ'ব 2500 টকা লগতে ৰেডি টু পাব 2500 টকাত খুব সুন্দর কই লব পাৰিব এজু হৈছে পিওৰ হোৱাইট টছৰ জোৰা হোৱাইট ৰেড আৰু কফি কালাৰ দি ফুল কৰা হৈছে ইয়াৰ দাম হ'ব 7300 ৰুপিস লগতে ৰেডি টু পাব 7300 টকাত লব পাৰিব এজু হৈছে কটন নুনি 2500 টকাৰ ৰেডি টু পাব এই কটন নুনি জোৰা আমাৰ লাইভটো যদি ভাল পাইছে শেয়াৰ কৰিবলৈ নাপাহৰিব আমি লাইভ আহি আছো কাংকান ধেমাজিৰ পৰা আমাৰ দোকানখন হৈছে ধেমাজি চাকেট হাউছৰ সন্মুখৰ ৰাজ হোটেলৰ কাষত এজু হৈছে পিয়ৰ নুনি ইয়াৰ দাম হ'ব 4900 ৰুপিস লগতে ৰেডি টু পাব এজু হৈছে কটন নুনি ইয়াৰ দাম হ'ব 2500 টকা লগতে ৰেডি টু পাব 2500 টকাত খুব সুন্দৰ কৰি ল'ব পাৰিব এই কটন নুনি জোৰা আৰু এজু হৈছে খুব ধুনীয়া কটন নুনি ইয়াৰ দাম হ'ব 2500 টকা লগতে ৰেডি টু থাকিব 2500 টকাত ল'ব পাৰিব এজু হৈছে কটন কেঁচা পাটৰ গছবুটা ডিজাইন দি কৰা হৈছে 3600 টকাৰ ৰেডি টু পাব 3600 টকাত ল'ব পাৰিব এজু হৈছে কটন কেঁচা পাটৰ ঘিচা সূতা দি ফুল কৰা হৈছে ইয়াৰ দাম হ'ব 3600 টকা লগতে ৰেডি টু পাব 3600 টকাত খুব সুন্দৰ কৰি ল'ব পাৰিব আৰু এখন হৈছে পিয়ৰ টছৰ ছিংগল চাদৰ ইয়াৰ দাম হ'ব 3200 টকা শ্বেয়াৰ কৰি দিছো দেই থেংক ইউ ৰবিবা শ্বেয়াৰ কৰাৰ বাবে ধন্যবাদ আৰু এজু হৈছে কটন নুনি জোৰা ইয়াৰ দাম হ'ব 2500 টকা লগতে ৰেডি টু থাকিব 2500 টকাত খুব সুন্দৰ কৰি ল'ব পাৰিব আমাৰ ভিডিঅ' কলৰ নাম্বাৰ হৈছে 600192934 এজু হৈছে খাদী কটনৰ জোৰা ইয়াৰ দাম হ'ব 2600 টকা লগতে ৰেডি টু পাব
26 টকাত খুব সুন্দরকৈ লব পাৰিব আৰু কাপোৰযোৰ পিন্ধি ভাল পাব খুব সফট হয় এযোৰ হৈছে কটন মিনি ইয়াৰ দাম হ'ব 25 টকা লগতে ৰেডি টু পাব এযোৰ হৈছে কটন নুনি ইয়াৰ দাম হ'ব 26 টকা লগতে ৰেডি টু থাকিব 26 টকাত লব পাৰিব ব্লেক মিচিং জোৰা দেখাব পাতো ব্লেকৰ মিচিং জোৰা লোৱা হৈছে কালি জুৱা কালি সন্ধিয়া আমি বহুত কিছু মিচিং কাপোৰ দেখাইছো আপুনি এতিয়া লাইভত যদি পছন্দ কৰিব নোৱাৰে জুৱা কালি সন্ধিয়া লাইভটো চালেও পাব এযোৰ হৈছে পদ্মিনী কটনৰ জোৰা ইয়াৰ দাম হ'ব 6000 ৰুপিছ লগতে ৰেডি টু পাব ব্লেক কটন নুনি বা কটন চিল্কৰ দেখাবচোন ব্লেকত কটন নুনি নহ'ব পিয়ৰ কটন দেখাব পিয়ৰ কটন আৰু দুদিনমানৰ পাছতহে পাব আৰু এযোৰ হৈছে পদ্মিনী নুনি বোৱা হৈছে 3400 ৰুপিছৰ ৰেডি টু পাব বহুদিনত পিছত আজি লাইভ চাব পাইছোঁ শ্বেয়াৰ কৰিলে থেংক ইউ অনামিকা বা আৰু এযোৰ হৈছে পিয়ৰ নুনি ইয়াৰ দাম হ'ব 5000 ৰুপিছ লগতে ৰেডি টু পাব 5000 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এযোৰ হৈছে কটন নুনি জোৰা গুণা ৱৰ্ক কৰা হৈছে ইয়াৰ দাম হ'ব 2500 টকা লগতে ৰেডি টু পাব এযোৰ হৈছে কটন নুনি 2500 টকা ৰেডি টু পাব এই কটন নুনি জোৰা আমাৰ লাইভটো যদি ভাল পাইছে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আমি লাইভ আহি আছোঁ কাংকান ধেমাজিৰ পৰা আমাৰ দোকানখন হৈছে ধেমাজিৰ চাকেট হাউছৰ সন্মুখৰ ৰাজহোটেলৰ কাষত এযোৰ হৈছে পিয়ৰ নুনি ইয়াৰ দাম হ'ব 5000 ৰুপিছ লগতে ৰেডি টু পাব 5000 টকাত ল'ব পাৰিব য়েল্ল' পিয়ৰ নুনি আছে নেকি য়েল্ল' কালাৰত আছে পিয়ৰ নুনি আৰু এযোৰ হৈছে পদ্মিনী নুনি বোৱা হৈছে 3400 টকাৰ ৰেডি টু পাব এযোৰ হৈছে কটন নুনি 2500 টকাৰ ৰেডি টু পাব এই কটন নুনি যোৰা এখন হৈছে নুনি গাড়ী দিয়া চিংগুল চাদৰ 2100 টকাৰ ৰেডি টু থাকিব এযোৰ হৈছে পিয়ৰ টছৰ যোৰা ইয়াৰ দাম হ'ব 7300 ৰুপিছ লগতে ৰেডি টু পাব 7300 টকাত ল'ব পাৰিব এই পিয়ৰ টছৰ যোৰা এযোৰ হৈছে কটন নুনি ইয়াৰ দাম হ'ব 2500 টকা লগতে ৰেডি টু থাকিব 2500 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব সবিতা বা গুড মৰ্ণিং আমাৰ ৰাতিপুৱা লাইভলৈ বৰ্ণালী বা গুড মৰ্ণিং আৰু এযোৰ হৈছে পদ্মিনী নুনি বোৱা হৈছে 3400 ৰুপিছৰ ৰেডি টু পাব 3400 টকাত ল'ব পাৰিব এই পদ্মিনী কটনৰ যোৰা এযোৰ হৈছে কটন নুনি ইয়াৰ দাম হ'ব 2500 টকা লগতে ৰেডি টু থাকিব 2500 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এই কটন নুনি যোৰা এযোৰ হৈছে পদ্মিনী নুনি বোৱা হৈছে ইয়াৰ দাম হ'ব 3400 টকা লগতে ৰেডি টু পাব 3400 টকাত ল'ব পাৰিব আমাৰ লাইভত যদি কিবা কাপোৰ পচন্দ হৈছে আপোনালোকে স্ক্ৰীনশ্বট লৈ হোৱাটছআপ নম্বৰত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আমাৰ হোৱাটছআপ নম্বৰ হৈছে 7002708933 এযোৰা হৈছে কটন নুনি 2500 টকা ৰেডি টু পাব সংগীতা বা গুড মৰ্ণিং আৰু এযোৰ হৈছে পিয়ৰ ডাইটছৰ যোৰা ইয়াৰ দাম হ'ব 8000 ৰুপিছ লগতে ৰেডি টু পাব এযোৰ হৈছে কটনৰ যোৰা ইয়াৰ দাম হ'ব 2000 ৰুপিছ লগতে ৰেডি টু পাব 2000 টকাত ল'ব পাৰিব বিন্দি বুটা কটন নুনি আছে নেকি বিন্দি বুটা দুযোৰমান আছিলে কালি এযোৰ দেখুৱাইছিলোঁ বিন্দি বুটা আৰু এযোৰ হৈছে কটনৰ টচ বোৱা যোৰা 4200 টকাৰ ৰেডি টু পাব 4200 ৰুপিছত ল'ব পাৰিব এযোৰ হৈছে পিয়ৰ টছৰ যোৰা ইয়াৰ দাম হ'ব 7300 টকা লগতে ৰেডি টু পাব 7300 ৰুপিছত ল'ব পাৰিব এযোৰ হৈছে কটনৰ টছ বোৱা যোৰা 4200 টকাৰ ৰেডি টু পাব 4200 ৰুপিছত ল'ব পাৰিব সোহাবা গুড মৰ্ণিং আমাৰ ৰাতিপুৱা লাইভলৈ চব কাপোৰ ধুনীয়া থেংক ইউ আৰু এযোৰ হৈছে পিয়ৰ টছৰ ইয়াৰ দাম হ'ব 7000 ৰুপিছ লগতে ৰেডি টু পাব 7000 টকাত ল'ব পাৰিব এই পিয়ৰ টছৰ যোৰা আৰু এযোৰ হৈছে কটন নুনি 2500 টকাৰ ৰেডি টু থাকিব 2500 টকাত ল'ব পাৰিব ৰেডত
আছে নেকি তেনেকুৱাহে চাব লাগিব সবিতা বা এজো হৈছে খাদি কটন ইয়াৰ দাম হ'ব 2600 টকা লগতে ৰেডি টু থাকিব 2600 টকাত খুব সুন্দৰ গৈ লব পাৰিব এই খাদি কটনৰ জোৰা এজো হৈছে পিয়ৰ টছৰ ঢোল পেপা জাপি ডিজাইন দি কৰা হৈছে ইয়াৰ দাম হ'ব 7800 ৰুপিস লগতে ৰেডি টু পাব 7800 টকাত লব পাৰিব আৰু এজো হৈছে কটন কেঁচা পাটৰ জোৰা 3600 টকাৰ ৰেডি টু পাব 3600 টকাত খুব সুন্দৰ গৈ লব পাৰিব এই কটন কেঁচা পাটৰ জোৰা গুড মৰ্ণিং পাপৰি আহি গ'লো তোমালোক পাবলৈ গুড মৰ্ণিং পল্লৱী বা অনিতা বা গুড মৰ্ণিং আৰু এইযোৰ হৈছে পদ্মিনী কটনত চেল্ফ বৰ্ডাৰ কৰা হৈছে 3300 টকাৰ ৰেডি টু পাব লেভেণ্ডাৰ কালাৰ দেখুৱাব আৰু এইযোৰ হৈছে কটন নুনি ইয়াৰ দাম হ'ব 2500 টকা লগতে ৰেডি টু থাকিব 2500 টকাত ল'ব পাৰিব এইযোৰ হৈছে পদ্মিনী কটনৰ যোৰা ইয়াৰ দাম হ'ব 3300 টকা গেৰো ডিজাইন কৰা হৈছে 3300 টকাৰ ৰেডি টু পাব এই পদ্মিনী কটনৰ যোৰা 3300 টকাত খুব সুন্দৰ গৈ ল'ব পাৰিব এইযোৰ হৈছে কটন নুনি 2500 টকাৰ ৰেডি টু পাব 2500 টকাত খুব সুন্দৰ গৈ ল'ব পাৰিব এই কটন নুনি যোৰা সিল্ক কটন দেখাবাচোন সিল্ক কটন আৰু দুদিনমানৰ পাছতে পাব গুড মৰ্ণিং পাপৰি দেৰি হ'ল নেকি মই আজি দেৰি হোৱা নাই এতিয়াও আছে অলপ কাপোৰ আৰু এইযোৰ হৈছে কটনৰ টচ বোৱা যোৰা 4200 টকাৰ ৰেডি টু পাব 4200 টকাত ল'ব পাৰিব এই কটনৰ টচ বোৱা যোৰা এইযোৰ হৈছে পদ্মিনী কটন চাদৰখন লুটিয়া দিবি নিহেৰি এইযোৰ হৈছে পদ্মিনী কটনৰ যোৰা ইয়াৰ দাম হ'ব 4700 টকা লগতে ৰেডি টু পাব আৰু এইযোৰ হৈছে কটন নুনি এইযোৰ কিছুৱে লুকুৱাই থৈছিলোঁ ইয়াৰ দাম হ'ব 2500 টকা লগতে ৰেডি টু পাব আৰু এইযোৰ হৈছে কটন নুনি ইয়াৰ দাম হ'ব 2500 টকা লগতে ৰেডি টু থাকিব 2500 টকাত ল'ব পাৰিব এইযোৰ হৈছে খাদি কটন ইয়াৰ দাম হ'ব 2600 টকা লগতে ৰেডি টু থাকিব 2600 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব পিয়ৰ টছৰ যোৰা দেখাব পিয়ৰ টছ আৰু এইযোৰ হৈছে কটন নুনি চিলভাৰ গুণা দি কাম কৰা হৈছে 2500 টকাৰ ৰেডি টু পাব আমাৰ যোগাযোগৰ নাম্বাৰ হৈছে 7002708933 এইযোৰ হৈছে পিয়ৰ ডাইটছৰ যোৰা ইয়াৰ দাম হ'ব 7500 টকা লগতে ৰেডি টু পাব 7500 ৰুপিছত ল'ব পাৰিব এই পিয়ৰ ডাইটছৰ যোৰা এইযোৰ হৈছে কটন নুনি ইয়াৰ দাম হ'ব 2500 টকা লগতে ৰেডি টু পাব 2500 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এই কটন নুনি যোৰা এইযোৰ হৈছে পিয়ৰ নুনি গেৰো ডিজাইন কৰা হৈছে পাঁচ হাজাৰ 100 টকাৰ ৰেডি টু পাব 5100 ৰুপিছত ল'ব পাৰিব এখন হৈছে নুনি গাড়ী দিয়া ছিংগুল চাদৰ 2100 টকাৰ ৰেডি টু থাকিব বিপ্লৱী বা গুড মৰ্ণিং আৰু এইযোৰ হৈছে কটন কেঁচা পাটৰ যোৰা 3600 টকাৰ ৰেডি টু পাব 3600 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এই কটন কেঁচা পাটৰ যোৰা এইযোৰ হৈছে কটনৰ টচ বোৱা যোৰা 4200 টকাৰ ৰেডি টু পাব 4200 ৰুপিছত ল'ব পাৰিব আৰু এইখনো হৈছে পদ্মিনী কটনৰ গেৰো ডিজাইনৰ ছিংগুল চাদৰ 1700 টকাত ৰেডি টু থাকিব 1700 টকাত ল'ব পাৰিব এইযোৰ হৈছে কটন নুনি ইয়াৰ দাম হ'ব 2500 টকা লগতে ৰেডি টু থাকিব 2500 টকাত ল'ব পাৰিব এই কটন নুনি যোৰা এইযোৰ হৈছে কটন নুনি গোমধানৰ ডিজাইন দি বনোৱা হৈছে ইয়াৰ দাম হ'ব 2600 টকা লগতে ৰেডি টু পাব 2500 টকাত ল'ব পাৰিব এই কটন নুনি যোৰা আৰু এইযোৰ হৈছে খুব ধুনীয়া পিয়ৰ নুনি যোৰা ইয়াৰ দাম হ'ব 4900 ৰুপিছ লগতে ৰেডি টু পাব 4900 টকাত ল'ব পাৰিব এইযোৰ হৈছে চেমি নুনি গছবুটা ডিজাইন দি কৰা হৈছে 4500 ৰুপিছৰ ৰেডি টু পাব 4500 টকাত ল'ব পাৰিব
আর এজোড়া হয়েছে খুব ধুনিয়া পিওর টসর সিলভা আর রেড মিনা করা হয়েছে। ইয়ার দাম হব 10,200 টাকা, রেডিটুয়ে পাব 10,200 রুপিসর লব পারিব। এই পিওর টসর খুব ধুনিয়া জোড়া, এজোর হয়েছে খাদি কটন, খুব সফট লাইট ওয়েট, পিঁধি ভাল পাব এজোড়া কাপড়। 2,600 টাকার রেডিটুয়ে থাকিব, 2,600 টাকাত খুব সুন্দরকৈ লব পারিব এই খাদি কটনের জোড়া। এজোর হয়েছে কটন কেঁচাপাত ঘিচা আর ঘিচা সূতা দিয়ে ফুল করা হয়েছে। ইয়ার দাম হব 3,600 টাকা, রেডিটুয়ে পাব। আর আমার ডিব্রুগড় এড্রেসটি হয়েছে ডিব্রুগড় মিলন নগর, অসমী সংঘর অপজিটতো আপনাদের লব পারিব। সুমি বা গুড মর্নিং। আর এজোর হয়েছে পিওর নুনি গেরনিকি, পিওর নুনি জোড়া। ইয়ার দাম হব 4,900 রুপিস, রেডিটুয়ে পাব। নাইস কালেকশন, থ্যাংক ইউ জনাবা। এজোর হয়েছে কটন নুনি জোড়া, ইয়ার দাম হব 2,500 টাকা, রেডিটুয়ে থাকিব। 2,500 টাকাত খুব সুন্দরকৈ লব পারিব। আর এজোর হয়েছে এখন হয়েছে গেরো ডিজাইনের সিঙ্গুল চাদর, 1,700 টাকার রেডিটুয়ে পাব। আর এজোর দিলো, এজোর হয়েছে কটন নুনি, 2,500 টাকার রেডিটুয়ে পাব। 2,500 টাকাত লব পারিব। এজোর হয়েছে কটনের টস বোয়া জোড়া, 4,200 রুপিসর রেডিটুয়ে পাব, 4,200 টাকাত লব পারিব। এজোর হয়েছে পদ্মিনী কটনের DMC সূতা দিয়ে ফুল করা হয়েছে। এজোড়া কাপড় আপনাদের লব বিচারে দামটো হোয়াটসঅ্যাপতে মিলাই লব পারিব। এজোর হয়েছে পিওর নুনি, ইয়ার দাম হব 5,000 রুপিস, রেডিটুয়ে পাব। 5,000 টাকাত খুব সুন্দরকৈ লব পারিব। এজোর হয়েছে কটনের টস বোয়া জোড়া, ইয়ার দাম হব 4,200 টাকা, রেডিটুয়ে পাব, 4,200 রুপিসর লব পারিব এই কটনের টস বোয়া জোড়া। এখন হয়েছে পিওর টসর সিঙ্গুল চাদর, ইয়ার দাম হব 3,200 টাকা। এজোর হয়েছে পিওর ডাইটসর জোড়া, ইয়ার দাম হব 7,800 টাকা, রেডিটুয়ে পাব, 7,800 রুপিসর লব পারিব। বকুইশা গুড মর্নিং। আর এজোর হয়েছে কটন নুনি, ইয়ার দাম হব 2,500 টাকা, রেডিটুয়ে পাব। এভাবা শুভ রাতেপা রেড কালারের পাজক ডিজাইনের রেড কালারের চাদর আছে নাকি, তেনকা আছে বা পাজকর ডিজাইনের। আর এজোর হয়েছে পিওর ডাইটসর জোড়া, ইয়ার দাম হব 8,000 রুপিস, রেডিটুয়ে পাব। এজোর হয়েছে কটন নুনি, ইয়ার দাম হব 2,500 টাকা, রেডিটুয়ে পাব, 2,500 টাকা খুব সুন্দরকৈ লব পারিব এই কটন নুনি জোড়া। মামনি বা গুড মর্নিং আমার রাতেপা লাগিব। এজোর হয়েছে পদ্মিনী কটন, ইয়ার দাম হব 5,200 টাকা, রেডিটুয়ে পাব। আর এজোর হয়েছে কটন নুনি, ইয়ার দাম হব 2,500 টাকা, রেডিটুয়ে থাকিব, 2,500 টাকাত খুব সুন্দরকৈ লব পারিব এই কটন নুনি জোড়া। এজোর দেখালো এজোর, এজোর হয়েছে কটন নুনি, ইয়ার দাম হব 2,500 টাকা, রেডিটুয়ে থাকিব, 2,500 টাকাত লব পারিব এই কটন নুনির জোড়া। আর এজোর হয়েছে পিওর ডাইটসর জোড়া, ইয়ার দাম হব 7,300 টাকা, রেডিটুয়ে পাব, 7,300 রুপিসর লব পারিব এই পিওর ডাইটসর জোড়া। আমার যোগাযোগের নাম্বার হয়েছে 700270708933। আমার রাতেপা লাইভটি ইমানতে সামৰিছোঁ, সন্ধিয়া পুনৰ লগ পাম।